নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে আমাৰ ইউটিউব চেনেল জ্ঞান পোহৰলৈ স্বাগতম জনাইছোঁ চ' বন্ধু বান্ধৱীসকল সকলোৱে লৈ আহিছোঁ এটা নতুন সুখবৰ চৰকাৰে ঘোষণা কৰা এক লাখ পদৰ ভিতৰত দুহেজাৰ সাতশটা পদ নতুনকৈ মুকলি কৰিছে আৰু যিকেইটা পদ মুকলি হৈছে অসম চৰকাৰৰ ৰাজহ বিভাগৰ ফালৰ পৰা আৰু যাৰ বাবে আপোনালোকৰ শিক্ষাগত অৰ্হতা লাগিব এইচ এছ এল চি পাছ তথা হায়াৰ ছেকেণ্ডেৰী বা গ্ৰেজুৱেশ্যন পাছ ছ' ইয়াৰ বাবে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব ছ' কেতিয়াৰ পৰা ইয়াৰ অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব আৰু কেতিয়ালৈকে ইয়াৰ পদ খালী হৈ থাকিব চ' আজি সকলোৱে আজিৰ ভিডিঅ'টো জনাম চ' আজি ভিডিঅ'টো বলক আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল অসম চৰকাৰৰ ৰাজহ বিভাগত দুহেজাৰ সাতশটা পদ শীঘ্ৰে পূৰণ কৰা হ'ব বুলি সদৰি জনাই ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মহনে আৰু আমি এই নিউজটো অসমীয়া বাতৰি কাকত জনমভূমিৰ পৰা তুলি আনিছোঁ তাত উল্লেখ কৰিছে যে অসম চৰকাৰৰ এটা গুৰুত্বপূৰ্ণ বিভাগ হৈছে ৰাজহ বিভাগ এই ৰাজহ বিভাগৰ বিভিন্ন পদ খালী হৈ আছে চ' বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় গম পাইছে ৰাজহ বিভাগত দুহেজাৰ সাতশটা পদ খালী হৈ আছে বুলি জনাইছে মন্ত্ৰী যোগেন মহনে আৰু তেওঁলোকে এই পদসমূহ শীঘ্ৰে পূৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব আৰু অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনাৰ মন্ত্ৰী যোগেন মহনে মৰাণত সাংবাদিকৰ আগত এই কথা সদৰী কৰে আৰু তেওঁ কয় যে ৰাজহ বিভাগত প্ৰায় দুহেজাৰ সাতশটা পদ খালী হৈ আছে আৰু এই পদসমূহ শীঘ্ৰে পূৰণৰ গ্ৰহণ কৰা হ'ব তাৰোপৰি মুখ্যমন্ত্ৰীয়ে যি এক লাখ পদৰ নিযুক্তিৰ কথা ঘোষণা কৰিছিল তাৰে ভিতৰত এই দুহেজাৰ সাতশ পদো সংযোজিত হৈ থাকিব বুলি মন্ত্ৰী যোগেন মহনে সাংবাদিকৰ আগত সদৰি কয় আৰু ইয়াৰ অনলাইন প্ৰক্ৰিয়াটো আপোনালোকে নিশ্চয় গম পাইছে বৰ্তমান কৰোণা মহামাৰী যিমানেই বাঢ়িছে সিমানেই সকলোবিলাকৰ পৰীক্ষাৰ কেঞ্চেল কৰিছে ছ' ইয়াৰ পৰীক্ষা অৰ্থাৎ ইয়াৰ অনলাইন প্ৰক্ৰিয়াটো কৰোণাৰ মহামাৰীৰ কিছু সাম কাটিলে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি মন্ত্ৰী যোগেন মহনে সদৰি কয় তাৰোপৰি মন্ত্ৰীজনে জানিবলৈ দিয়ে যে প্ৰায় ছমাহৰ ভিতৰতেই এই নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ উঠিব ছ' বন্ধু বান্ধৱীসকল আপোনালোকে ইয়াৰ পৰা প্ৰিপেৰেশ্যন চলাই থাকক মাত্ৰ ছমাহৰ ভিতৰতে এই নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ উঠিব বুলি মন্ত্ৰী যোগেন মহনে সদৰি কয় চ' ইয়াৰ পৰা কেতিয়াও অনলাইন এপ্লাই লিংক আহিব সকলোবিলাক জানিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বেলটো বজাই থওক যাতে আপুনি এই খবৰটো সকলোতকৈ আগত আমাৰ চেনেলত পায় চ' আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ